Rahul Gandhi অসমলে আহিলে কংগ্রেসৰে বিপদ Rahul Gandhi আহিলে ভোট কটা যাব নেকি কংগ্রেসৰ Rahul Gandhi আহিলে বাহিব হেনু বিজেপিৰ ভোট Rahulৰ আগমনক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ কৌতু Rahul Gandhi অসমলে আকো আহিলে 30000 ভোট বাহিব বিজেপিৰ তেও আহিলে ভোট আমাৰ 20-25000 আৰু বাঢ়িব তেও আহিলে ভোট আমাৰ 20-25000 আৰু বাঢ়িব তেও আহিলে ভোট আমাৰ 20-25000 আৰু বাঢ়িব আইব মই ফুৰি যাওক আহি ভাল কথা ইমানেই নহয় নিৰ্বাচনী সভাত ভাগ লৈ মুখ্যমন্ত্রী পুনৰ কলে 2026 লৈ কংগ্ৰেছত এজন অনুমান নাথাকে আৰু এই ধাৰাটো সমগ্র অসমতে চলি আছে আৰু মইটো নিশ্চিত যে 2026 লৈকে কংগ্ৰেছ দলত মানুহ নাথাকে বুলি সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জনায় মুখ্যমন্ত্রীৰ দাবী যোৰহাট লোকসভা সমষ্টিত 3 লাখ আৰু ডিব্ৰুগড়ত 4 লাখ ভোটত জয়ী হ'ব বিজেপি পাৰ্টী 3 লাখ আশা কৰি আছে ডিব্ৰুগড়ততো 4.5 লাখ 5 লাখ চুবগৈ উল্লেখযোগ্য যে 17 এপ্ৰিলত ৰাহুল গান্ধী অসমলৈ অহাৰ সম্ভাৱনা আছে যোৰহাট আৰু ডিব্ৰুগড়ত নিৰ্বাচনী প্ৰচাৰ চলাব ৰাহুলে যোৰহাটত কংগ্ৰেছ পাৰ্টী গৌৰৱ গগৈৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ আনহাতে ডিব্ৰুগড়ত অজাপৰ পাৰ্টী লুৰিণজ্যোতি গগৈৰ হৈ প্ৰচাৰ চলাব ৰাহুল গান্ধীয়ে অৱশ্যে ৰাহুলৰ কাৰ্যসূচী নিশ্চিত হবলৈ এতিয়াও বাকী বুলি জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আমি 17 তাৰিখে ৰাহুল গান্ধী ডাঙৰীয়াক নিমন্ত্ৰণ কৰিছোঁ 17 তাৰিখে আগবেলা ডিব্ৰুগড় পিছবেলা যোৰহাট আহিব লাগে বুলি মই এখন চিঠি লিখিছোঁ আজি সন্ধিয়ালৈকে উত্তৰ পাম বুলি আশা কৰিছোঁ ইপিনে মুখ্যমন্ত্ৰীৰ পিছতে ৰাহুলৰ আগমনক লৈ তীৰ্যক মন্তব্য বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়া বিধায়ক ঠাকুৰীয়াই ক'লে ৰাহুল গান্ধী আহিলে বিজেপিৰে লাভ হয় যিমানবাৰ আহে বিজেপিৰ পক্ষতে প্ৰচাৰ কৰি যায় ৰাহুল গান্ধীৰ সভাত 30000ৰো মানুহ নহয় বুলি কটাক্ষ কৰে বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াই যিমানবাৰ ৰাহুল গান্ধী অসমত আহিছে প্ৰত্যেকবাৰে ৰাহুল গান্ধী আহিলে অসমৰ আমাৰ বিজেপিৰে লাভ হয় আৰু এতিয়া যি 17 এপ্ৰিলত ৰাহুল গান্ধী আহিব বুলি কৈছে আপোনালোকে তেওঁলোকৰ নেতৃবৰ্গ কৈছে সেইদিনা আমাৰ মৰি ডাঙৰীয়াৰ সভা হ'ব য'ত নেকি মিনিমাম 3 লাখ মানুহ থাকিব আৰু তাৰ বিপৰীতে ৰাহুল গান্ধীৰ সভাখনত 30000ৰ যদি ব্যক্তি তেওঁলোকে যদি তাত গেডাৰিং কৰিব পাৰে সেইটো তেওঁলোকৰ কাৰণে ডাঙৰ ৰিচিপিয়েণ্ট হ'ব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট